চলামে চলাম, সঁচাই সঁচা বুলি কৈছোঁ, মই চলামে যাই কেনে মই ক'ম যে অলপ ট্ৰেইনটো চলাও, চাবিটো দিয়কচোন, মানে না ষ্টাৰ্ট আছে আৰু, মানে প্ৰাংক কৰিম অলপ চাই থাকক, পুৰা গোন্ধহে এইটো দেখি লাইনৰ কাম কৰে নেকি, লাইন কৰে ডাবা ডাবা কৰে, কিবা যদি প্ৰব্লেম চব্লেম থাকে আৰু চাই আছে এনে ট্ৰেইন আৰু মোক মাৰব দেখাম অগি টগি দি দিছে, এই আমাৰো আছে এই অগি টগিবিলাক আমাৰো আছে, আৰু ফাটুৰ ফুটুৰ ফাটুৰ ফুটুৰ কিয়ে পৰি আছে নাজানো মই তো এতিয়া আমি চলিম ট্ৰেইনত, এই আহিলোঁ ট্ৰেইনৰ ভিতৰত, তো এই দাদা আছে আমাৰ লগত, ভিতৰত আছোঁ আমি, এই আমাৰ দাদা আছে আৰু ওপৰে যাওঁ ওপৰে যাওঁ ওপৰে যাওঁ, এই সন্মুখক চাওঁ সন্মুখত, তো ভিতৰত আছোঁ আমি, এই ড্ৰাইভাৰ দাদা আছে আমাৰ লগত, তো যাই আছে রুকে গা কিদার এই খা। তো গাইস আপ লোক দেখ রহে হ্যায় দাদা ট্রেন চলা রহা হ্যায়।